নমস্কাৰ, মই প্ৰশান্ত কুমাৰ শইকীয়া, পাৰিজাত নাৰ্চাৰী যোৰহাট হৈ আজি বিশেষ এটা ভিডিঅ' লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি যিটো বিষয় আমি বাছি লৈছোঁ সেইটো আমি স্নেক প্লাণ্টৰ ওপৰত আপোনালোকৰ লগত কথা পাতিবলৈ আহিছোঁ। কাৰণ স্নেক প্লাণ্ট আপোনালোকে জানে ল' মেইনটেনেঞ্চৰ কাৰণে অত্যন্ত জনপ্ৰিয়, সহজে মেইনটেইন কৰিব পাৰি, আমাৰ জলবায়ুৰ কাৰণে অত্যন্ত উত্তম, মানুহে খুব সহজে ইয়াক ঘৰৰ ভিতৰত ৰাখিবলৈ ভাল পায়। তো প্ৰথম কাৰণটোৱে হ'ল ইয়াৰ মেইনটেনেঞ্চ ভেৰি ল', যাৰ কাৰণে অত্যন্ত পপুলাৰ। দ্বিতীয়তে ইয়াৰ কামৰ ভিতৰত হ'ল ই যিখিনি দূষিত বায়ু, ঘৰৰ ভিতৰত যিখিনি দূষিত বায়ু উৎপন্ন হয় সেইখিনি সি নাশ কৰে বা কমায়। যেনে ধৰক ফৰ্মেলি হাইট বা আপোনাৰ বেঞ্জিন জাতীয় বেয়া গেছ উৎপন্ন হয় সেইখিনি ঘৰৰ ভিতৰত যিখিনি উৎপন্ন হয় সেইখিনি ই নাইকিয়া কৰে। এতিয়া আপোনাৰ প্ৰশ্নটো আহিব পাৰে যে বেঞ্জিন বা ফৰ্মেলি হাইটনো কেনেকৈ উৎপন্ন হ'ব পাৰে ঘৰৰ ভিতৰত, যিহেতু আপোনালোকৰ বহুতো প্লাষ্টিকৰ আইটেম থাকে, তাৰ পৰা স্বাভাৱিকতে বেঞ্জিন জাতীয় দূষিত বায়ুমণ্ডলৰ সৃষ্টি কৰে। তাক নাশ কৰিবৰ কাৰণে আমাৰ এটা উপযুক্ত বস্তু হ'ল আপোনাৰ স্নেক প্লাণ্ট। এই স্নেক প্লাণ্টটো মানুহে সাধাৰণতে ইন জেনেৰেল আমি যেতিয়া কথা পাতোঁ চেঞ্চিভেৰিয়া বুলি কয় বা স্নেক প্লাণ্ট বুলি কয় বা মাদাৰিজ টাং বুলি কোৱা হয়। কিন্তু শেহতীয়াকৈ বৈজ্ঞানিকসকলে ইয়াক ড্ৰেচিনাৰ ফেমিলি বুলি কৈছে। ইয়াৰ প্ৰায় 70টামান প্ৰজাতি আমাৰ ইয়াত উপলব্ধ, তাৰ ভিতৰত মোৰ হাতত মাত্ৰ সাম্যক কেইটামান আছে। তো প্ৰথমতে মই চিনাকি দিব খুজিছোঁ, এইটো হ'ল স্নেক প্লাণ্টৰ আটাইতকৈ কমন ভেৰাইটি। এই দুটা আপুনি দেখিছে, এটা হ'ল দাঁতি বৰ্ডাৰটো য়েল' থাকে, ইয়াত এইটো এটা কমন ভেৰাইটি আমাৰ ইয়াত সাধাৰণতে পোৱা যায়। তাৰপিছত যিটো মই ব্লেক আপোনাৰ যিটো স্নেক প্লাণ্ট চিনাকি দিব খুজিছোঁ এইটো ভেৰাইটি, এইটো অকণমান কষ্টলি আৰু পাবলৈ অকণমান দিগদাৰী, ৰেয়াৰ ভেৰাইটি, কিন্তু অত্যন্ত সুন্দৰ দেখিবলৈ ইয়াৰ কালাৰবোৰ। ইয়াক এনে কোবৰা স্নেক প্লাণ্ট বুলিও বহুতে কয়, কাৰণ দেখাতেতো ফেটিয়াপৰ নিচিনা ইয়াৰ গাটো বুলি কোৱা হয়। ইয়াৰ পিছত যিটো চিলভাৰ ভেৰাইটি আছে, চিলভাৰ বুলি কোৱা হয়, এইটো খুব কষ্টলি মাৰ্কেটত যথেষ্ট। ইয়াৰ উপৰি যিকেইটা ভেৰাইটি আছে, যিকেইটা আপোনাৰ য়েল' বৰ্ডাৰ থকা এটা ডোৱাৰ ভেৰাইটি আছে, তো ডোৱাৰ ভেৰাইটিটা বিশেষকৈ আপোনাৰ সৰু চাইড টেবুলত ৰাখিবৰ কাৰণে অত্যন্ত সুন্দৰ, বা যদি আপুনি চিৰামিক পটত যদি ৰাখে ইয়াৰ লুকটো অত্যন্ত ধুনীয়া হয়। ইয়াৰ পাছত আৰু কেইটামান সৰু সৰু আপোনাৰ স্নেক প্লাণ্ট মই চিনাকি কৰিছোঁ যিকেইটা আমাৰ ওচৰত উপলব্ধ। ইয়াৰ বৈজ্ঞানিক নামসমূহ হৈছে মোৰো ধ্যানত নাই, তথাপিতো আপোনালোকে চাৰ্চ কৰিলে আপোনালোকে পাব, আৰু এইটো অত্যন্ত পপুলাৰ। এতিয়া প্ৰথম কথাটো হ'ল ই পপুলাৰ হোৱাৰ কাৰণটো কি? প্ৰথম কথা ইয়াৰ হ'ল ল' মেইনটেনেঞ্চ, তাৰমানে আপোনাৰ পানী দিয়াৰ যিটো প্ৰক্ৰিয়া ইয়াক আপোনাক খুব বেছি ঘনাই আমি দিব নালাগে। সপ্তাহত আপোনাৰ এদিনমান পানী দিলেই হয়, বা 15 দিনত আপুনি এদিন দিলেও চলে, বা কিছুদিন পানী নিদিয়াকৈ যদি থাকে ই চলি যায়। আৰু সেইকাৰণে ঘৰৰ ভিতৰত মানুহে সাধাৰণতে ৰাখে। ইয়াৰ প্ৰথম কাৰণটো মই আপোনাক ক'লোৱেই, ই যিটো দূষিত বায়ু নাইকিয়া কৰে সেইটো এটা খুব পপুলাৰ ইয়াৰ জনপ্ৰিয়তা আছে। আৰু এটা কথা দৰকাৰ, ই যিহেতু এই স্নেক প্লাণ্টবিলাকৰ অৰিজিন য'ত আমি পাইছিলোঁ কেনিয়াৰ পৰা, কেনিয়া বা জিম্বাৱে বা আপোনাৰ এছিয়াৰ যিবিলাক হাইলেণ্ডছত ইয়াক পোৱা যায়, যিহেতু তাত আছিলে, গতিকে দ জেগাত থকাৰ কাৰণে ইয়াতে ৱাটাৰ লগিঙে একেবাৰে পচন্দ নকৰে, যিহেতু হাইলেণ্ডত হোৱা বস্তু, গতিকে সি ৱাটাৰ লগিংটো পচন্দ নকৰে, পানী জমা হোৱাটো পচন্দ নকৰে। দ্বিতীয় কথাটো আহিব যদি আমি মেইনটেইন কৰিবলৈ হ'ল যে মাটি আমাক কেনেকুৱা লাগিব। এতিয়া কমনলি যদি আমি চাওঁ, সাধাৰণতে আমি যিটো মাটিত মিক্সাৰ আমি দিওঁ, প্ৰথম বস্তুটো হ'ল আমি এক ভাগ দিওঁ গাৰ্ডেন ছইল বা মাটিত আমাৰ বাৰীত যিটো মাটি থাকে। খালি এটা কথা আপোনালোকে মন কৰিবলগীয়া, মাটিটো ফচফচীয়া হোৱাটো ভাল। যদি ফচফচীয়া ভাৱটো যদি মাটিটো নাথাকে তেনেহ'লে সাময়িকভাৱে আপুনি অকণমান ধানৰ পটান আপুনি যোগ কৰি দিব পাৰে মাটিটো ফচফচীয়া হ'বৰ কাৰণে। অৰ যদি আপুনি কোকোপীট ইউজ কৰে তেনেহ'লে কোকোপীটটো 2-3 বাৰ ভালকৈ ধুই ফাংগিচাইডত ধুই পেলাই কোকোপীটটো তাৰ লগত মিলাব পাৰে। বাট বাদামৰ বাকলিও বহুতে মিলায়, কিছুমান নৰ্থত আমি উত্তৰ ভাৰতত আমি দেখিছোঁ যে বহুতে বাদামৰ বাকলিও তাত মিক্সাৰত দিয়ে, তাৰমানে সেইটো মাটিটো বিশেষকৈ ফচফচীয়া ৰাখিবৰ কাৰণে দিয়ে, সেইটো আপুনি দিব পাৰে। আৰু গাৰ্ডেন ছইলৰ লগত যদি আমি এভাগ গাৰ্ডেন ছইল দিওঁ তেনেহ'লে আমি এভাগ এনেকৈ ধৰি লওক আমি গাৰ্ডেন ছইল এভাগ দিলোঁ, ধৰি লৈছোঁ আমি গাৰ্ডেন ছইল এভাগ দিলোঁ, তাত সমানে আমি অকণ বালি দিলোঁ। বালি বুলি ইমান জৰুৰী নাই, ফাইন বালি হোৱা কোনো দৰকাৰ নাই, বালি চহীয়া মাটি হ'লেও বা আপোনাৰ কনষ্ট্ৰাকশ্যনৰ কিবা যদি বালি থাকে সেইটো আপুনি দিব পাৰে, এভাগ দিব পাৰে। আৰু তৃতীয়তে আমি অলপ সাৰ দিছোঁ, এইটো আমি অৰ্গেনিক মেনিয়ৰ দিছোঁ, মই ইয়াত ভাৰ্মি কম্প'জ দিছোঁ, আপোনালোকে তেনেকুৱা ধৰণৰ বেলেগ এটা পাত সজা বা তেনেকুৱা সাৰো আপুনি দিব পাৰে। ইয়াত সমানে তিনিটা বস্তু মিলাই ল'লে আপোনাৰ হ'ল। সাৰ বেছি প্ৰয়োজন নহয়, ই খুব বেছি সাৰ নালাগে, কিন্তু এটা কথা খুবেই জৰুৰী যাতে পানী ৱাটাৰ লগিং কেতিয়াও নহয়, এই কথাটো সাৱধানে আপোনালোকে চাব। যেতিয়া আপুনি জানিব যে পুলিটোৱে ছাফিচিয়েণ্ট পানী পোৱা নাই, দুটা কথা হ'ব পাৰে, এটা হ'ল পানী এক্সেছিভ আৰু আনটো হ'ল পানীৰ অভাৱ। যদি আপুনি দেখে যে পানীৰ অভাৱ হৈছে তেনেহ'লে আপুনি যিটো চিম্পটম দেখিব সেইটো মই আপোনাক দেখুৱাই দিছোঁ, এটা পুলি মই আপোনাক দেখুৱাইছোঁ। যেনে এই পুলিটো আমাৰ পানীৰ অভাৱ হৈছিলে, যেতিয়া পানীৰ অভাৱ হোৱা আপুনি দেখিছে তে দেখিব যেনেকৈ পাতবোৰ লেটু সেইটো হৈ গৈছে, জানিব ইয়াৰ হেল্ডি হৈ থকা নাই পুলিটো। তো এইটো এটা লক্ষণ যে পানী যেতিয়া অভাৱ হৈছে আপুনি এইটো লক্ষণ আপোনাৰ এইটো এনেকৈ ধৰিব যে পানীটো পাতটো লেটু সেইটো হৈ গৈছে। আদাৰৱাইজ ইয়াৰ বেমাৰ আজাৰ খুবেই কম, পোক আপুনি সাধাৰণতে লগা আমি দেখা নাই, হ'ব পাৰে কোনোবা জেগাত, কিন্তু সাধাৰণতে ইয়াত হোৱা দেখা নাযায়। বেমাৰৰ ভিতৰত এটাই প্ৰব্লেম সাধাৰণতে আমি দেখোঁ যে শিপাটো পচে, যিটো আমি ৰুট ৰট বুলি কওঁ। দ্বিতীয় কথা, ৰ'দৰ যিবিলাক কেনেকুৱা পজিশ্যনত ৰাখিব সেইটো আপুনি ধৰক ইনড'ৰতে আপুনি ৰাখিব পাৰে, খালি বেছি ডাৰ্ক নহয়, অকণমান ব্ৰাইট জেগা হ'লে সুবিধা, পোহৰ অহা যোৱা কৰি থাকিলে সুবিধা, বতাহ যদি চলাচল কৰে সুবিধা। এতিয়া কৈছিল প্ৰপ'গেশ্যনৰ কথাটো, কেনেকৈনো আপুনি পুলিটো বা ইয়াৰ পৰা পুলি পান পুলি বনাব, ইয়াত বিভিন্ন মেথডত আপোনাৰ এইটো পুলি কৰা হয়, বহুতে পানীত দি পেলাই কৰে, মই পিছে কৰি চোৱা নাই, আৰু পাতটো কাটি পেলাই কৰা আমি শুনিছোঁ, কেতিয়াবা সুবিধা পালে সেইকেইটা আমি দেখুৱাম। তো আজি যিটো মই ভিডিঅ'ত আপোনালোকক দেখুৱাব খুজিছোঁ সেইটো হ'ল শিপাটো কেনেকৈ আপুনি এজোপা পুৰত গছৰ পৰা
এনেকৈ আপুনি ফিপাটো ভাঙি পেলাই আপুনি বেলেগ মাটিত লগাব পাৰিব। তাৰে মই আপোনাক এটা নমুনা দেখুৱাব খুজিছোঁ। এটা নমুনাহে, জৰি নাই যে এনেকৈ কৰিব লাগিব। তথাপিতো সাধাৰণভাৱে আপোনালোকে চাবৰ কাৰণে যেতিয়া আপুনি টাবৰ পৰা পুলিটো উলিয়াব, আপুনি দেখা পাব যে এনেকৈ তাত আপোনাৰ ৰুটটো তেনেকৈ দুটা ভাগ থাকিব, যে এইটো ধৰি লওক এটা বেলেগ এটা পুলি এটা গঠন হৈ গুচি গ'ল, এটা মূল গছজোপা আৰু এটা পুলি গঠন হৈ গুচি গ'ল। তো কেয়াৰফুলি ইয়াত আপুনি চিকেটা এখনে কাটি পেলাই আপুনি দুভাগ কৰি ল'লে, বা মই এতিয়া ভাঙি লৈছোঁ, এনেকৈ আপুনি ভাঙি ল'লে সহজে দুভাগ হৈ গুচি গ'ল আপুনি দেখিলে। আৰু মাটিৰ মিক্সাৰটো মই আপোনালোকক দেখুৱালোঁ, ইয়াত বেলেগকৈ সাৰ খুব এক্সেছিভ সাৰ দৰকাৰ নপৰে। তথাপিতো যদি আপুনি দেখে যে পটটো যেতিয়া সম্পূৰ্ণ হৈ গুচি যাব, পুলি যেতিয়া টাইট হৈ গুচি যাব, কিছু কিছু ক্ষেত্ৰত আমি দেখিছোঁ যে পটটো ভাঙিবলগীয়া হয়, কাৰণ গছজোপা খুব টাইট হৈ গুচি যায়, তলত খাবলৈ খানা নাথাকে। যেতিয়া এনেকুৱা আপোনাৰ শিপা আপুনি ওলোৱা দেখিব, এইটো সুন্দৰকৈ এই মিক্সাৰ মাটিটো আপুনি এটা টাবত ভৰাই লৈ আৰু পুলিটো সদায় ৰুই দিব লাগে। খালি ৰুওঁতে এটা কথা মন ৰাখিব, যাতে এই মাটিখিনি ইয়াৰ এক্সেছিভ যিখিনি হয় শিপালৈকে মাটিটো থাকে, যাতে এই ওপৰ অংশটো ঢাকি নেপেলায়। আৰু সাময়িকভাৱে পানী দি পেলাই আপুনি অকণমান ঠাণ্ডা জেগাত ৰাখিলে দুই চাৰিদিনৰ কাৰণে, আৰু সেইধৰণে ৰাখি থ'লে ই সহজে ছাৰ্ভাইভ কৰে। ইয়াৰ মৰ্টেলিটি ৰেচিঅ' খুবেই কম আৰু সেইকাৰণে অত্যন্ত জনপ্ৰিয়। শেষত মই কথাকেইটা আকৌ পুনৰ আগৰ আপোনালোকক কৈ দিছোঁ। প্ৰথম কথাটো হ'ল, আপুনি অলপমান পোহৰ জেগাত ৰাখিব পাৰে, খুব বেছি ৰ'দৰ প্ৰয়োজন নাই, আপোনাৰ ঘৰৰ সন্মুখত বা ৰুমৰ ভিতৰতো ইভেন আপুনি ৰাখিব পাৰে। দ্বিতীয়তে পানী সদায় কমাই দিব, এই কথাটো আপুনি মন ৰাখিব। ছামাৰত সাধাৰণতে যিটো গ্ৰ'থৰ পিৰিয়ড অকণমান পানীৰ প্ৰয়োজন হয়, কিন্তু উইণ্টাৰত পানী কমাই দিলেও চলে। ইয়াত কোনো বিশেষ সাৰো বিশেষ প্ৰয়োজন নহয়, তথাপিতো দুই চাৰিমাহৰ মূৰত আপুনি কম বেছি পৰিমাণে ভাৰ্মি কম্পষ্ট জাতীয় সাৰ দিব পাৰে, তাত কোনো অসুবিধা নাই। কিন্তু কেমিকেল সাৰ বা তেনেকুৱা সাৰ দিয়া বিশেষ প্ৰয়োজন নহয়। প্ৰপগেশ্যনৰ কথাটো মই ক'লোৱেই, মই যিটো চিম্পল যি প্ৰপগেশ্যন সেইটো মই আপোনাক দেখুৱালোঁ। তাৰোপৰি পাতৰ পৰা বহুতে প্ৰপগেশ্যন কৰে, কেতিয়াবা সুবিধা পালে সেইকেইটা বিধিও আমি দেখুৱাই দিম। আৰু সেইধৰণে আপুনি সুন্দৰকৈ এজোপা স্নেক প্লাণ্ট আপোনাৰ ঘৰৰ ভিতৰত ৰাখি পেলাই ঘৰখন ধুনীয়াকৈ ৰাখিব পাৰে। তাৰপৰা আপোনাৰ যিখিনি দূষিত বায়ু সেইখিনি আপুনি নাইকিয়া কৰিব পাৰে আৰু আপোনাৰ মনটো সদায় সজীৱ হৈ থাকিব। আৰু যদি জেগাৰ অসুবিধা আছে, তেনেহ'লে স্বাভাৱিকতে আপুনি যিখিনি দুৱাৰ যিকেইটা ভেৰাইটি আছে সেইকেইটা আপুনি মেইনটেইন কৰিব পাৰিব। এই বিষয়ে যদি আপোনাৰ কিবা বিশেষ জানিবলগীয়া থাকে, আমালৈ ফোন কৰিলেও আমি বিশেষ জনাই দিব পাৰিম। আমাৰ যিখিনি সাম্যক জ্ঞান আছে সেইখিনি আপোনাক জনাই দিব পাৰিম। মই আশা কৰিছোঁ এই ভিডিঅ'টো আপোনালোকক কিছু স্নেক প্লাণ্টৰ বিষয়ে জনাত আপোনাক সহায় কৰিছে। আৰু সেইদৰে আমি যদি আপোনালোকে ছাবস্ক্রাইব কৰে, তেনেহ'লে আমি আগলৈকে এনেকুৱা ধৰণৰ ভিডিঅ' বনাই যাবলৈ উৎসাহিত হ'ম। ধন্যবাদ।